নমস্কাৰ, সুপ্ৰভাত। এয়া নিউজ কেন, ষ্টুডিঅ'ত মই কৃপাঞ্চল ৰাজবংশী। প্ৰথমটো খবৰ, স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ সংবাদমেল। কোভিড আৰু ভেকচিন লৈ সংবাদমেলৰ আয়োজন কৰিছে তেখেতে। 15-18 বছৰলৈকে ছাত্ৰ ছাত্ৰীৰ ভেকচিন লোৱাটো বাধ্যতামূলক বুলি যিহেতু ঘোষণা কৰিছে তেওঁ, 3 জানুৱাৰীৰ পৰা 9 জানুৱাৰীলৈ প্ৰত্যেকখন জিলাৰ স্কুলত কোভাক্সিন ভেকচিন দিয়াৰ কাম সম্পূৰ্ণ কৰিব। 60 বছৰৰ ঊৰ্ধৰ আৰু জৰুৰীকালীন সেৱা জড়িত লোকক তৃতীয় ড'জ ভেকচিন যাব বিচাৰিছে। আৰু তাৰ লগতে আমি যিটো সাব চেণ্টাৰ এতিয়া হৈছে, আমি যিবিলাক সাব চেণ্টাৰ দেখিছে, আমাৰ টোটেল সাব চেণ্টাৰ আছে 4600। 4600 সাব চেণ্টাৰৰ ইতিমধ্যে আমি 2380 আমি হেলথ এণ্ড ৱেলনেছ চেণ্টাৰলৈ কনভাৰ্ট কৰিলোঁ, 2380। কিন্তু আমাৰ টাৰ্গেট আছে অহা মাৰ্চ মাহৰ ভিতৰত, ন, অহা মাৰ্চ মাহৰ ভিতৰত 3477, মানে আউট অফ 4600 3477 সাব চেণ্টাৰ কনভাৰ্টেড ফৰ হেলথ এণ্ড ৱেলনেছ চেণ্টাৰ। আৰু অহা বছৰ আমি 4600 টোটেল সাব চেণ্টাৰক আমি হেলথ এণ্ড ৱেলনেছ চেণ্টাৰলৈ মানে কনভাৰ্ট কৰিম। হেলথ এণ্ড ৱেলনেছ চেণ্টাৰলৈ কনভাৰ্ট কৰিলে তাত কেইটামান কথা সংযোগ হৈছে। তাত 6খন বিছনাযুক্ত হ'ব, তাত এজন কমিউনিটি হেলথ অফিচাৰ থাকিব, মানে ডক্টৰ নহয়, ডক্টৰ নেক্সট তেওঁ থাকিব, নাৰ্ছ থাকিব, MPW থাকিব, তেওঁলোক থাকি একেবাৰে তৃণমূল পৰ্যায়ত প্ৰাথমিক চিকিৎসা আমি আৰম্ভ মানে ৰাইজক গাঁৱতে দিব পাৰিম। এইটো আমি এইবাৰ 3477খন সম্পূৰ্ণ কৰিম মাৰ্চ মাহৰ ভিতৰত, আৰু অহা বছৰ টোটেল 4600 সাব চেণ্টাৰ উইল বি কনভাৰ্টেড টু হেলথ এণ্ড ৱেলনেছ চেণ্টাৰ। আৰু তাত আমি পৰ্যায়ক্ৰমে এপইণ্টমেণ্ট দি আছোঁ CSOবিলাক, মানে কমিউনিটি হেলথ অফিচাৰ, আৰু সেইমতে আগবাঢ়ি গৈ আছে। এইটো এটা এচিভমেণ্ট। তাৰপিছতে মই কৈছোঁ যে এইবাৰ আমি এপইণ্টমেণ্ট দিলোঁ আমাৰ এইটো কাৰ্যকালৰ আৰম্ভণিতে 3141গৰাকীক, এলোপেথিক ডাক্তৰ 1221জন, CSO এই সাব চেণ্টাৰত যে দি আছোঁ হেলথ এণ্ড ৱেলনেছ চেণ্টাৰত 893, ষ্টাফ নাৰ্ছ 899, ইয়াৰ উপৰিও অন্যান্য টেকনিচিয়ানবিলাকতো আছেই, আৰু ৰেগুলাৰ APSCৰ পৰা দিয়া ডাক্তৰ ইতিমধ্যে 320জন। এই আটাইখিনি ইতিমধ্যে আমি এইকেইদিনত এপইণ্টমেণ্ট দিয়া হৈছে আপ টু ডিচেম্বৰ, আৰু মাৰ্চৰ মাহৰ ভিতৰত হয়তো আমি প্ৰায় 1000 যিবিলাক এক্সামিনেশ্যন হৈও আছে তেওঁলোকৰ ৰিজাল্ট আমি মাৰ্চৰ ভিতৰত দি, আৰু অনাদাৰ এইটো ফাইনেন্সিয়েল ইয়েৰত আমি হয়তো আৰু 1000ৰ ওপৰ লোকক আমি এপইণ্টমেণ্ট দিব পাৰিম। গতিকে এইখিনি স্বাস্থ্য ক্ষেত্ৰখনত সংযোগ হৈছে। টোটেল ফিগাৰটো এতিয়া হ'ল 3361 এইকেইদিনত, 3361। এতিয়া আমি অটল অমৃত অভিযান, অটল অমৃত অভিযানৰ তলত আমি এতিয়ালৈকে এই যোৱা বছৰত 65,900 লোকক আমি 2,00,000 টকা পৰ্যন্ত আমি বেনিফিট দিছোঁ, 65,900 লোকক। আৰু PMJAY প্ৰাইম মিনিষ্টাৰ জন আৰোগ্য যোজনা আঁচনি, এই আঁচনিৰ তলত 46,500 লোকক 5,00,000 টকালৈকে তেখেতসকলক হস্পিটেলৰ জৰিয়তে ৰোগীসকলক সহায় কৰা হৈছে।
এইখিনি হয়তো আমাৰ প্ৰকাশ্যে দেখা নাযায়, কাৰ্ডখন লৈ যায় হস্পিটেলত, তেওঁলোকে সেইধৰণে এইখিনি চিকিৎসাৰ সা সুবিধা পাইছে। ইয়াৰ উপৰিও অসম আৰোগ্য নিধি আমাৰ আছে, ইয়াৰ উপৰিও ইয়াৰ উপৰিও আমি কেইবাখনো আঁচনি ইতিমধ্যে কৰি থকা হৈছে। অসম আৰোগ্য নিধি, ইয়াৰ পৰা 901 জনক 3 লাখ টকা পৰ্যন্ত আমি সাহাৰ্য দিছোঁ। স্নেহ স্পৰ্ধা, তাত আমি 139 গৰাকীক আমি ইতিমধ্যে চিকিৎসা কৰি আনিছোঁ বা ইয়াত কৰিছোঁ। স্নেহস্পৰ্ধা প্লাছ, ইয়াত আমি 1073 গৰাকীক ইতিমধ্যে আমি চিকিৎসা কৰিছোঁ। তাৰপিছত যিটো বাহিৰত আমি কণ্টিনেণ্টেল হাৰ্ট ডিজিজ CSD বুলি কয়, আমি তাত তেওঁলোকৰ ইতিমধ্যে 436 গৰাকীক বাহিৰলৈ নি শিশুক হাৰ্টৰ মানে যিটো চিকিৎসা সেইটো আমি ফ্ৰী কৰি কৰাই নাই, মানে ফ্ৰীকৈ কৰি আনিছোঁ। তাৰপিছত মিছন স্মাইলত আমি ইতিমধ্যে টোটেল 19,083 গৰাকী শিশুক এই মিছন স্মাইলৰ জৰিয়তে তেখেতসকলক পুনৰ তেখেতসকলৰ যিখিনি ডেফিচিট আছিল সেইখিনি ঠিক কৰি পেলাই এক আমাৰ খুব সুস্থ অৱস্থালৈ আনিছে। গতিকে ঠিক এনেধৰণে এই আটাইখিনি আঁচনিতে আমি যথেষ্টখিনি আগবাঢ়িছোঁ। আৰু বিশেষকৈ আমি এইবাৰ ডাঙৰ এচিভমেণ্টটো হৈছে আমি MMR IMR, ইয়াত আমি মানে নেশ্যনেল এভাৰেজতকৈ যথেষ্টখিনি তলত আছোঁ। প্ৰথমবাৰৰ বাবে স্বাধীনোত্তৰ কালত আমি নেশ্যনেল এভাৰেজতকৈ তললৈ আহিছোঁ, আমাৰ যথেষ্টখিনি ইম্প্ৰুভ হৈছে। গতিকে এইখিনি আমাৰ স্বাস্থ্য বিভাগৰ সকলো বিষয়া, ডাক্তৰ, নাৰ্ছ সকলোকে মই আজি এই নতুন আপোনালোকৰ জৰিয়তে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ বিভাগটোক বা অসমৰ স্বাস্থ্যখণ্ড কেনেধৰণে আগুৱাই অনাৰ কাৰণে, আৰু লগতে মই তেখেতসকলক যোৱা সময়খিনিৰ কাৰণে ধন্যবাদ আৰু কৃতজ্ঞতাও জনাইছোঁ। আৰু অতি সোনকালে এটা বাৰ্তা আপোনালোকক দি থওঁ, বাৰ্তাটো আহিছে, সেইটো হৈছে গুৱাহাটীত আৰু এখন মেডিকেল কলেজৰ কাম আমি আৰম্ভ কৰিম। মেডিকেল কলেজখন কালাপাহাৰত হ'ব আৰু এই কালাপাহাৰৰ লগতে MMCখনো আমি তাত সংলগ্ন কৰিছোঁ, এখন ছুপাৰ স্পেচিয়েলিষ্ট হস্পিটেল, তাত 800 বিচনাযুক্ত এখন ছুপাৰ স্পেচিয়েলিষ্ট হস্পিটেল হ'ব। আৰু এই ছুপাৰ স্পেচিয়েলিটি হস্পিটেলখনৰ ক্ষেত্ৰত আমি MMCৰ সেৱা অহাকালিৰ পৰা বন্ধ কৰিম, বন্ধ কৰি তাৰ সলনি ধীৰেণপাৰা যিখন তাত 100 বিচনাযুক্ত হস্পিটেল আৰু আনখন মহানগৰীতে পাণ্ডু, এই দুইখনত তাৰ বিকল্প সেৱা আৰম্ভ হ'ব অহাকালিৰ পৰা। আৰু তাত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে অহাকাইলৈ ধীৰেণপাৰা এই হস্পিটেলখনৰ কামৰ শুভাৰম্ভ কৰিব। গতিকে এইটো এটা গুৱাহাটীত নহয় গোটেই ৰাজ্যখনৰ স্বাস্থ্যকেন্দ্ৰত এটা নতুন সংযোজন যে আমি এখন গুৱাহাটীত তেতিয়া 2খন মেডিকেল কলেজ হ'ব, GMCH আৰু কালাপাহাৰত এখন, আৰু লগতে এখন ছুপাৰ স্পেচিয়েলিটি হস্পিটেল পাণবজাৰত হ'ব MMCৰ স্থানত, য'ত 800 বিচনাযুক্ত হ'ব। গতিকে এইখিনি নতুন বছৰৰ আহিব লগা দিনত স্বাস্থ্য বিভাগৰ পৰা অসমৰ ৰাইজক আমাৰ মনৰ খবৰ দিছোঁ, সুখবৰ দিছোঁ, ৰাজ্যখনৰ খবৰ দিছোঁ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত, মুখ্যমন্ত্ৰীৰ নেতৃত্বত এইখিনি যি আমি আগুৱাই গৈছোঁ তাৰ এই বাৰ্তা ৰাইজলৈ পঠাইছোঁ। আৰু অসমৰ প্ৰতিজন ব্যক্তিয়েই নতুন বছৰত সুস্বাস্থ্যৰ অধিকাৰী হওক, এইটোৱেই ভগৱানৰ ওচৰত কামনা কৰি আজি আপোনালোকৰ জৰিয়তে ৰাইজৰ ওচৰত এইখিনি কথা ৰাখি আমি বক্তব্য সামৰিছোঁ। ধন্যবাদ। এইটো 20 লাখ টাৰ্গেট, এইটো টাৰ্গেটটো 20 লাখ। আমি যিটো এছেছ কৰিছোঁ 15ৰ পৰা 18 বছৰৰ
20 লাখ হব মানে হিসাব মতে আর যেখানে রেকর্ড সেন্সাস রেকর্ড সেন্সাস রেকর্ড মতে 20 লাখ আমি যাকালি পরহি ডাইরেক্টর সেন্সাসর লগতো বইছো এইকেদিন আপনার আরক্ষীর গুলিত ঢলি পড়িল কুখ্যাত অপরাধী কোত জনাম এটা বাণিজ্যিক বিরতির পাছত পুনৰ স্বাগতম। যোৰহাটত আৰক্ষীৰ গুলিত আহত কুখ্যাত অপৰাধী, আৰক্ষীৰ গুলিত গুৰুতৰভাৱে আহত হৈছে পচা ওৰফে ৰমেশ বাছফৰ। যোৰহাট নগৰৰ হৰিজন কলনীৰ কুখ্যাত অপৰাধী পচা দীৰ্ঘদিন ধৰি মদ জুৱা নিচাজাতীয় সামগ্ৰীৰ আড্ডা চলাই অহাৰ গুৰুতৰ অভিযোগ পচা ওৰফে ৰমেশ বাছফৰৰ বিৰুদ্ধে নিশা কৌশলেৰে আৰক্ষীৰ বেহু ফালি পলাই যাবলৈ চেষ্টা কৰা অৱস্থাত আৰক্ষীৰ গুলিত আহত হয় পচা। যোৰহাট আৰক্ষীৰ এটি দলে ধুবুৰীৰ ব্ৰহ্মপুত্ৰ লজৰ পৰা বৃহস্পতিবাৰে আটক কৰিছিল তেওঁক। ইয়াৰ পিছতে যোৰহাটলৈ আনি থকা অৱস্থাত আৰক্ষীৰ জিম্মাৰ পৰা প্ৰস্ৰাৱ কৰাৰ কৌশলেৰে হঠাৎ পলাবলৈ চেষ্টা কৰে পচাই, কিন্তু আৰক্ষীয়ে লগে লগে পলাবলৈ চেষ্টা কৰা পচাৰ ভৰিলৈ গুলীচালনা কৰাত গুলীবিদ্ধ হয় এই পচা। গুৰুতৰভাৱে আহত পচাক জে এম চি এইচত ভৰ্তি কৰোৱা হৈছে। উল্লেখ কৰিব লাগিব, পচাক কেন্দ্ৰ কৰি বিগত প্ৰায় 3 মাহ ধৰি উত্তেজনাপূৰ্ণ হৈ আছিল অঞ্চলটোৰ পৰিৱেশ আৰু অৱশেষত আৰক্ষীৰ জিম্মাৰ পৰা পলাবলৈ লোৱা এইটো পচাক গুলিয়াবলৈ বাধ্য হয় আৰক্ষীয়ে। খবৰ এয়া যোৰহাটৰ। যোৰহাটত আৰক্ষীৰ গুলিত আহত হৈছে এই কুখ্যাত অপৰাধীটো। নাকৰ কামোৰণি হৈ আহিছিল আৰক্ষীৰ, মূৰৰ কামোৰণি কৰি অহা মদ জোৱা নিচাজাতীয় সামগ্ৰীৰ সৈতে আড্ডা চলাই আহিছিল এই পচাই। আৰু ৰমেশ বাছফৰৰ বিৰুদ্ধে আছে কেইবাটাও আন গোচৰ। কৌশলেৰে আৰক্ষীৰ বেহু ফালি পলাবলৈ চেষ্টা কৰাৰ পিছতে গুলীবিদ্ধ হৈছে এই পচা। আছে আমাৰ হাতত প্ৰতিক্ৰিয়া, আগবঢ়াম। হেৰি হ'ল, পচা কনেক্ট কৰাৰ পিছত আপোনালোকে জানে যে আজি অলপ দিন আগতে যোৰহাটত এটা ঘটনা সংঘটিত হৈছিল আৰু সেই ঘটনা সন্দৰ্ভত এই ৰমেশ বাছফৰ নামৰ মানুহজন পলাই আছিলে। আজি তেওঁক ধুবুৰীৰ পৰা আটক কৰি আনি থাকোঁতে ৰাস্তাত এজেগাত তেওঁ পলাবলৈ চেষ্টা কৰে আৰু সেই পানী চকুৱাবলৈ জেগাটোৰ ওচৰত আৰু তেওঁক কৰায়ত্ব কৰিবলৈ আমি একাউণ্ট ফায়াৰ কৰিবলগীয়া হয় আৰু সেইটো তেওঁ ইঞ্জিয়ৰ্ড হয়, ভৰিত লাগি যায় গুলিটো। হয় পলাই আছিলে তেওঁ? হয় পলাই আছিলে, তেওঁ অলপ দিনৰ পৰা তেওঁ আত্মগোপন কৰি আছিলে ধুবুৰী। অনুৰূপ ঘটনা লখিমপুৰতো, আৰক্ষীৰ গুলিত আহত হৈছে দুই ড্ৰাগছ মাফিয়া। নিশা আৰক্ষীৰ গুলিত আহত হয় দুই ড্ৰাগছ মাফিয়া। বিহপুৰীয়াৰ বান্দৰদেৱা বুধ বজাৰত আৰক্ষীয়ে কৰে এনকাউণ্টাৰ। বৃহস্পতিবাৰে বিয়লি পথালি পাহাৰ টোল গেটৰ সমীপৰ পৰা 3টা ড্ৰাগছ সৰবৰাহকাৰী সন্দেহজনক হেৰইনসহ আটক কৰিছিল আৰক্ষীয়ে। ধৃত আটাইকেইজনৰ ঘৰ বিহপুৰীয়াত। তিনিওকে লৈ নিশা আৰক্ষীয়ে তদন্ত কৰিবলৈ যাওঁতে বান্দৰদেৱা বুধ বজাৰত পলাবলৈ চেষ্টা কৰাত গুলীচালনা কৰে আৰক্ষীয়ে। আৰক্ষীৰ গুলীত আহত দুয়োকে লখিমপুৰ মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱা হয়। নিউজ এইটিনত এয়া এক্সক্লুচিভ দৃশ্যাৱলী, লখিমপুৰৰ পৰা অহা এই দৃশ্য। আৰক্ষীৰ গুলীত আহত হৈছে দুটা ড্ৰাগছ মাফিয়া। নিশা আৰক্ষীৰ গুলীত আহত হৈছে এই ড্ৰাগছ মাফিয়া দুটা। বিহপুৰীয়াৰ বান্দৰদেৱা বুধ বজাৰত আৰক্ষীয়ে কৰিব লগা হ'ল এনকাউণ্টাৰ। বৃহস্পতিবাৰে বিয়লি পথালি পাহাৰ টোল গেটৰ সমীপৰ পৰা 3টা ড্ৰাগছ সৰবৰাহকাৰীক সন্দেহজনক হেৰইনসহ আটক কৰিছিল আৰক্ষীয়ে। আৰু এই গোটেইকেইজনৰ ঘৰ বিহপুৰীয়াত বুলি জানিব পৰা গৈছে। তিনিওকে লৈ নিশা আৰক্ষীয়ে তদন্ত কৰিবলৈ যাওঁতেই তেওঁলোকে পলাবলৈ চেষ্টা কৰে আৰু তেনে সময়তে আৰক্ষীয়ে গুলীচালনা কৰিবলৈ বাধ্য হয়। আৰু এয়াই আছিল আজিৰ নিউজ স্কেন। বিদায় লৈছোঁ মই কৃপাঞ্জলি, নমস্কাৰ।